মোৰ নিজৰ মাইকী মানুহজনীয়ে যতদূৰ সম্ভৱ মোক ইমানখিনি কেয়াৰ নলয় নেকি। আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্টে যিখিনি দিয়া মানে কেয়াৰ লয়, একদম বহুত ধন্যবাদ তেখেতসকলক। আমি এইটো কাৰণে ধন্যবাদ দিছোঁ, আমাৰ মানে গাৰ্জেন এতিয়া মোবাইলত প্ৰতি মুহূৰ্ততে, আজিতো পচন্দ কৰক, এতিয়ালৈকে 3 বাৰমান মেছেজ আহিল চাগে, মানে গৰমত ওলাই গ'লে 3 গিলাচ পানী খাব, তাৰপিছত বিজুলী ঢেৰেকনি মাৰিলে বাহিৰলৈ নাযাব, গছৰ তলত নাথাকিব, একদম বহুত ধন্যবাদ তেখেতসকলক। আমি এইটো কাৰণে ধন্যবাদ দিছোঁ, আমাৰ মানে গাৰ্জেন এতিয়া মোৰ নিজৰ মাইকী মানুহজনীয়ে যতদূৰ সম্ভৱ মোক ইমানখিনি কেয়াৰ নলয় নেকি। আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্টে যিখিনি দিয়া মানে কেয়াৰ লয়, সঁচাকৈ তেওঁলোকক একদম বহুত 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 ধন্যবাদ দিছোঁ। আমনি মানে কি ক'ম, অৱশ্যে কেয়াৰ লয়, তেওঁলোকে কেয়াৰ লয় কাৰণেই দি থাকে চাগে মেছেজটো, এক প্ৰকাৰ সজাগতা সৃষ্টি কৰিছে। মানে মোৰ মিছেছেও সেইখিনি চাগে নকৰে দেখিছোঁৱেই, গতিকে তেখেতসকললৈ অশেষ ধন্যবাদ। মোবাইলত প্ৰতি মুহূৰ্ততে, আজিতো পচন্দ কৰক, এতিয়ালৈকে 3 বাৰমান মেছেজ আহিল চাগে, মানে গৰমত ওলাই গ'লে 3 গিলাচ পানী খাব, তাৰপিছত বিজুলী ঢেৰেকনি মাৰিলে বাহিৰলৈ নাযাব, গছৰ তলত নাথাকিব, একদম বহুত ধন্যবাদ তেখেতসকলক। আমি এইটো কাৰণে ধন্যবাদ দিছোঁ, আমাৰ মানে গাৰ্জেন এতিয়া মোৰ নিজৰ মাইকী মানুহজনীয়ে যতদূৰ সম্ভৱ মোক ইমানখিনি কেয়াৰ নলয় নেকি। আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্টে যিখিনি দিয়া মানে কেয়াৰ লয়, সঁচাকৈ তেওঁলোকক একদম বহুত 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 ধন্যবাদ দিছোঁ। আমনি মানে কি ক'ম, অৱশ্যে কেয়াৰ লয়, তেওঁলোকে কেয়াৰ লয় কাৰণেই দি থাকে চাগে মেছেজটো, এক প্ৰকাৰ সজাগতা সৃষ্টি কৰিছে। মানে মোৰ মিছেছেও সেইখিনি চাগে নকৰে দেখিছোঁৱেই, গতিকে তেখেতসকললৈ অশেষ ধন্যবাদ। মোবাইলত প্ৰতি মুহূৰ্ততে, আজিতো পচন্দ কৰক, এতিয়ালৈকে 3 বাৰমান মেছেজ আহিল চাগে, মানে গৰমত ওলাই গ'লে 3 গিলাচ পানী খাব, তাৰপিছত বিজুলী ঢেৰেকনি মাৰিলে বাহিৰলৈ নাযাব, গছৰ তলত নাথাকিব, একদম বহুত ধন্যবাদ তেখেতসকলক। আমি এইটো কাৰণে ধন্যবাদ দিছোঁ, আমাৰ মানে গাৰ্জেন এতিয়া মোৰ নিজৰ মাইকী মানুহজনীয়ে যতদূৰ সম্ভৱ মোক ইমানখিনি কেয়াৰ নলয় নেকি। আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্টে যিখিনি দিয়া মানে কেয়াৰ লয়, সঁচাকৈ তেওঁলোকক একদম বহুত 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 ধন্যবাদ দিছোঁ। আমনি মানে কি ক'ম, অৱশ্যে কেয়াৰ লয়, তেওঁলোকে কেয়াৰ লয় কাৰণেই দি থাকে চাগে মেছেজটো, এক প্ৰকাৰ সজাগতা সৃষ্টি কৰিছে। মানে মোৰ মিছেছেও সেইখিনি চাগে নকৰে দেখিছোঁৱেই, গতিকে তেখেতসকললৈ অশেষ ধন্যবাদ। মোৰ নিজৰ মাইকী মানুহজনীয়ে যতদূৰ সম্ভৱ মোক ইমানখিনি কেয়াৰ নলয় নেকি। আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্টে যিখিনি দিয়া মানে কেয়াৰ লয়, একদম বহুত ধন্যবাদ তেখেতসকলক। আমি এইটো কাৰণে ধন্যবাদ দিছোঁ, আমাৰ মানে গাৰ্জেন এতিয়া মোবাইলত প্ৰতি মুহূৰ্ততে, আজিতো পচন্দ কৰক, এতিয়ালৈকে 3 বাৰমান মেছেজ আহিল চাগে, মানে গৰমত ওলাই গ'লে 3 গিলাচ পানী খাব, তাৰপিছত বিজুলী ঢেৰেকনি মাৰিলে বাহিৰলৈ নাযাব, গছৰ তলত নাথাকিব, একদম বহুত ধন্যবাদ তেখেতসকলক। আমি এইটো কাৰণে ধন্যবাদ দিছোঁ, আমাৰ মানে গাৰ্জেন এতিয়া মোৰ নিজৰ মাইকী মানুহজনীয়ে যতদূৰ সম্ভৱ মোক ইমানখিনি কেয়াৰ নলয় নেকি। আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্টে যিখিনি দিয়া মানে কেয়াৰ লয়, সঁচাকৈ তেওঁলোকক একদম বহুত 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 ধন্যবাদ দিছোঁ। আমনি মানে কি ক'ম, অৱশ্যে কেয়াৰ লয়, তেওঁলোকে কেয়াৰ লয় কাৰণেই দি থাকে চাগে মেছেজটো, এক প্ৰকাৰ সজাগতা সৃষ্টি কৰিছে। মানে মোৰ মিছেছেও সেইখিনি চাগে নকৰে দেখিছোঁৱেই, গতিকে তেখেতসকললৈ অশেষ ধন্যবাদ।